নমস্কাৰ বন্ধুসকল ভিডিঅ'ৰ থাম্বনেল দেখি আপোনালোকে নিশ্চয় গম পাইছে মই কি বিষয়ত ভিডিঅ' বনাব গৈ আছো প্ৰথমে আমি এতিয়া কাষ্ট সাৰ্টিফিকেট কেনেকৈ অনলাইন মিছন বসুন্ধৰাৰ জৰিয়তে এপ্লাই কৰিব পাৰো হেতু বিষয়ে জানি লওঁ প্ৰথমতে আমি যাব লাগিব মিছন ভূমিপুত্ৰ বা বসুন্ধৰা যিকোনো সাৰ্চ কৰিলে আপুনি গুগলত ওলাই যাব ইয়াতে আপোনালোকে চাব পাৰিব মিছন ভূমিপুত্ৰ কাষ্ট সাৰ্টিফিকেট ইয়াতে মই ক্লিক কৰিলো ক্লিক কৰাৰ পাছতে যোনটো অফিচিয়েল ৱেবছাইটৰ পেজটো হেতু ওপেন হৈ যাব মিছন ভূমিপুত্ৰ ইয়াতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ওলাই আছে ইয়াৰ পাছতে আপোনালোকে কি কৰিব লাগিব ইয়াতে যোনটো ৰাইট সাইডে লগইন ৰাইট সাইড টপ কৰ্নাৰত ওপৰ সাইডে লগইন বটনটো আছে যোনটো হেতুত ক্লিক কৰিব লাগিব হেতুত ক্লিক কৰি আপোনালোকে ইয়াতে দেখা পাইছে লগইন এণ্ড ক্ৰিয়েট একাউণ্ট ইয়াতে আপোনালোকে কি কৰিব ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব আৰু ইয়াতে বেলেগ এটা ৱেবছাইটলৈ ৰিডাইৰেক্ট কৰি দিব ইয়াতে চাওক এটা বেলেগ এটা ৱেবছাইটলৈ ৰিডাইৰেক্ট হৈ গ'ল ৰাইট টু পাব্লিক সাৰ্ভিস ইয়াতে তলত অলপ তললৈ যাব স্ক্ৰল ডাউন কৰিব আপোনালোকে যদি মোবাইলত কৰি আছে তেন্তে মোবাইলত ডেস্কটপ মোড কৰি ল'ব ডেস্কটপ মোড কৰাৰ পাছত আপোনালোকে গোটেই সাৰ্ভিসবোৰ ভালকে দেখা পাব লগতে কামবোৰ কৰি ভাল সহজ হ'ব আৰু কৰি ভাল পাব ইয়াতে চাওক আপোনালোকে তলতে কাষ্ট সাৰ্টিফিকেট বুলি টাইপিং কৰিব তাৰ পাছত সাৰ্চ ক্লিক কৰিব সাৰ্চ কৰাৰ লগে লগে এইটো অপচন আহি যাব ইস্যুৰেন্স অফ কাষ্ট সাৰ্টিফিকেট ইয়াত আপোনালোকে কি কৰিব প্ৰসিড কৰি আপোনালোকে দেখা পাইছে ইয়াতে গাইডলাইন দিয়া আছে আৰু ৰিকুৱাৰমেন্ট কি ডকুমেন্টছৰ প্ৰয়োজন হ'ব আৰু কি আপোনালোকৰ একপি ফটো লাগিব যোনটো আপোনালোকৰ জেপিজি ফৰমেটত থাকিব প্ৰুফ অফ ডেট অফ বাৰ্থ যোনটো আপোনালোকৰ আধাৰ কাৰ্ডৰ অপচন সিলেক্ট কৰিলে হ'ব কাৰণ আধাৰ কাৰ্ডটো আজিকালি সবৰে ওচৰত থাকিব আৰু প্ৰুফ অফ ৰেসিডেন্ট হেতু আধাৰ কাৰ্ড অপচনে দিব পাৰি তাৰ পাছতে আহিলে কাষ্ট সাৰ্টিফিকেট ফাদাৰ যোনটো আপোনাৰ পিতৃৰ কাষ্ট সাৰ্টিফিকেট যোনটো কাষ্ট বা বিলং কৰে হেতু জানিবৰ কাৰণে বা আপোনাৰ যদি আগৰ পুৰণা কাষ্ট সাৰ্টিফিকেট আছে হেতু স্ক্যান কৰি পিডিএফ বনাই আপলোড কৰিব লাগিব লগতে যোনটো আপুনি এপ্লিকেশন ফৰ্ম অনলাইনৰ পৰা ডাউনলোড কৰিছিলে হেতু ফিল আপ কৰি পিডিএফ বনাই আপলোড কৰিব লাগিব তাৰ পাছতে মই এপ্লাইত ক্লিক কৰাৰ পাছত এইটো অপচন আহি গৈছে আপোনালোকে ইয়াতে দেখা পাইছে সিটিজেন লগইন যোনটো আপোনাৰ ফোন নম্বৰ এন্টাৰ কৰিব লাগিব ইয়াতে ফোন নম্বৰ এন্টাৰ কৰি যোনটো তলত ক্যাপচা কোড দিয়া আছে হেতু পুট আপ কৰি সেন্ড ওটিপিত মাৰিলে আপোনালোক কি হ'ব ডাইৰেক্ট ওটিপি আহিব লগইন কৰি কামবোৰ কৰিব ষ্টাৰ্ট কৰিব পাৰিব মোৰ সিএসসি আইডি আছে গতিকে মই সিএসসি থ্ৰুদি কৰিম সিএসসি থ্ৰুদি মই কৰিম কাৰণে মই সিএসসি অপচন ক্লিক কৰিছো তাৰ পাছতে মই আকৌ বেক কৰি ইয়াতে এপ্লাইত ক্লিক কৰিমগে ইয়াতে চাওক এতিয়া যোনটো এপ্লিকেশন ফৰ্ম হয় এইটো ফৰ্ম ইয়াতে ওপেন হৈ গৈছে প্ৰথমে আমি ল্যাঙ্গুৱেজটো সিলেক্ট কৰিম অসমীয়া ইংলিশ আপুনি যি ল্যাঙ্গুৱেজত বনাব বিচাৰে হেতু সিলেক্ট কৰি ল'ব তাৰ পাছতে আপোনাৰ আহিলে এপ্লাই ফৰ আপুনি কি কাষ্টৰ কাৰণে এপ্লাই কৰিব হেতু ইয়াতে দিয়া আছে আপুনি যেটো কাষ্টৰ কাৰণে এপ্লাই কৰিব লৈ আছে হেতু কাষ্ট আপুনি ইয়াতে এন্টাৰ কৰি দিব তাৰ পাছতে আপোনালোকৰ এপ্লিকেন্ট নেম আহিলে এপ্লিকেন্ট গৰাকী বা এপ্লিকেন্ট জনৰ নামটো ইয়াতে পুট আপ কৰিব তাৰ পাছতে ইয়াতে লিংগটো আপোনাৰ জেন্ডাৰটো কি হয় মেল ফিমেল হেতু সিলেক্ট কৰি ল'ব তাৰ পাছত আহিলে ফোন নম্বৰটো আপোনালোকে যোনজন আবেদনকাৰী হয় তেখেতৰ ফোন নম্বৰ ইয়াতে এন্টাৰ কৰি দিব তাৰ পাছতে আহিলে ডেট অফ বাৰ্থ যোনটো আপোনালোকৰ ডকুমেন্টছত যেনেকৈ আছে হেতু মতে ইয়াতে ফিল আপ কৰি ল'ব মই ইয়াতে ফিল আপ কৰি আছো ডেট অফ বাৰ্থটো একজেক্ট আপোনালোকে আধাৰ কাৰ্ডত যেনেকুৱা আছে তেনেকৈ ফিল আপ কৰিব নহলে বিসংগতি হোৱা সম্ভাৱনা আছে ইয়াতে আপোনালোকৰ যোনটো উপজাতি হয় কাষ্টৰ হেতু ইয়াতে সিলেক্ট কৰিব আৰু সাব কাষ্টটো ইয়াতে অপচনটো নলাই এটো বাদ দিয়ক আৰু ইয়াতে ফাদাৰ্স নেম আৰু তলত মাদাৰ্স নেম যোনটো এপ্লিকেন্টৰ হয় হেতু ইয়াতে এন্টাৰ কৰিব তাৰ পাছতে ইয়াতে ঘৰ নম্বৰ বিচাৰিছে ঘৰ নম্বৰটো সিলেক্ট কৰি ল'ব তাৰ পাছতে ইয়াতে ষ্টেট আসামটো সিলেক্ট হৈ আছে ইয়াতে ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব সাব ডিস্ট্ৰিক্ট সিলেক্ট কৰিব আৰু সাৰ্কেল অফিসটো তাৰ পাছতে আহিলে আপোনালোকৰ মৌজা যোনটো ইয়াতে ম্যানুয়ালি এন্টাৰ কৰিব লাগিব মৌজাৰ নামটো মই আগতে এন্টাৰ কৰি থৈছিলো কাৰণে ইয়াতে হিষ্ট্ৰীত ওলাই গৈছে মই জাস্ট ক্লিক কৰি গৈছো আপোনালোকে যোনটো আপোনালোকৰ মৌজা ডিস্ট্ৰিক্ট মৌজা হয় আপোনালোকৰ ভিলেজ হয় আৰু পিএস পুলিচ ষ্টেচন আৰু পোষ্ট অফিস হেবোৰ বা পিন কোড হেবোৰ নিজে আপোনালোকে ম্যানুয়ালি এন্টাৰ কৰিব লাগিব তাৰ পাছতে 7 প্ৰসিড নেক্সট হেতু ক্লিক কৰিব লাগিব তাৰ পাছতে ইয়াতে আহিলে আপোনাৰ ডকুমেন্টছ আপলোড দিয়া এটা চাওক এপ্লিকেন্ট ফটো জেপিজি ফৰমেটত হ'ব লাগিব
আৰু আপোনালোকে এপ্লিকেণ্টৰ ফটো বনাই ৰাখিব মই যেনেকৈ বনাই ৰাখিছোঁ এনেকৈ আপোনালোকে বনাই ৰাখিব তাৰপাছতে আহিলে আপোনালোকৰ আধাৰ কাৰ্ড যোনটো বাৰ্থ চাৰ্টিফিকেটৰ যোনটো প্ৰুফ মানে আপোনাৰ ডেট অফ বাৰ্থৰ প্ৰুফ হিচাপে সেইটো JPG ফৰ্মেটত দিলে নহ'ব আপুনি PDF ফৰ্মেটত দিব লাগিব বাকী গোটেই ডকুমেণ্টছ আপোনালোকে PDF ফৰ্মেটতে দিব লাগিব মই এটা সিলেক্ট কৰি মোৰ বনাই থোৱা আছে গতিকে মই ডাইৰেক্ট সিলেক্ট কৰি গৈ আছোঁ আপোনালোকে একচুৱেলি আগতীয়াকৈ বনাই ৰাখিলে বেছি ভাল হ'ব বুলি মই ভাবোঁ কাৰণ কামটো কৰি থাকোঁতে যদি মাজতে আপোনালোকে এইবোৰ বনাই থাকে তেতিয়া টাইমটো বহুত গুচি যায় তেতিয়া পেজটো ৰিফ্ৰেছ হৈ যাব পাৰে গতিকে আপোনালোকে সেইবোৰ ফৰ্মেট আগতীয়াকৈ বনাই ৰাখিব কাষ্ট চাৰ্টিফিকেট সেইবোৰ বাকী যিমান ডকুমেণ্টছ আছে আৰু এটা কথা আপোনালোকৰ মেইন প্ৰব্লেমটো ইয়াতে মই ডিছকাছ কৰাই নাই দুটা প্ৰব্লেম আছে মই এইটো কথা ডিছকাছ কৰি আছোঁ আপোনালোকৰ ভিডিঅ'ৰ আগলৈ গম পাই যাব যোনটো আপোনালোকে কমেণ্ট কৰি আছিলে একনলেজমেণ্ট ফৰ্মখন জেনেৰেট নহয় বুলি সেইটো প্ৰব্লেম মোৰো হৈছিলে মই সেইটো ছৰ্ট আউট কৰিছোঁ এটা প্ৰক্ৰিয়াত আপোনালোকৰ কিন্তু সেইটো নহ'ব পাৰে মই 100% গেৰাণ্টি দিব নোৱাৰোঁ যে হ'ব বুলি কিন্তু মই যোনটো প্ৰক্ৰিয়াত কৰিছোঁ মোৰ ক্ষেত্ৰত সফল হৈছে মই সেইটো কৈছোঁ আৰু ইয়াতে চাওক আপোনালোকৰ মোৰ আগতে এটা ভিডিঅ' বনাই থোৱা আছে কাষ্ট চাৰ্টিফিকেটৰ বিষয়ক লৈ ইয়াতে চাওক ছাৰ্ভিচ চাৰ্জ 30 এপ্লিকেশ্যন চাৰ্জ 30 আৰু কনভিনিয়েন্স ফি বুলি 10 ৰুপিজ কাটিছে এটা কথা মই যোনটো CSC আইডিত কৰিছিলোঁ মই যেতিয়া এই ডিষ্ট্ৰিক্ট পৰ্টেলত কৰিছিলোঁ মাত্ৰ CSC আইডিত 10 ৰুপিজ 58 পইচা সামথিং কিবা এটা কাটে 10 টকা এটা কাটে এতিয়া চাওক আমি যদি এতিয়া ইয়াতে 70 ৰুপিজ পে' কৰিবলগীয়া হয় আমিতো অবভিয়াছলি কাষ্টমাৰৰ পৰা তাতকৈ বেছি চাৰ্জ কৰিবই লাগিব আমি যদি ইয়াতে কমকৈ পে' কৰিব পাৰোঁ 10 টকা যদি আমি পে' কৰিব পাৰোঁ আমি 50 ৰুপিজো লৈ কাষ্টমাৰৰ পৰা কামটো কৰাই দিব পাৰোঁ কিন্তু ইয়াত চৰকাৰে যদি 70 ৰুপিজ লৈছে আমিতো অবভিয়াছলি কিবা এটা চাৰ্জ কৰিবই লাগিব গতিকে মই এইটো ইমান ভাল বুলি মই ভবা নাই কাৰণ আমি অলৰেডি ডিষ্ট্ৰিক্ট পৰ্টেলৰ থ্ৰুদি আমি কামটো ভালকৈ কৰিব পাৰি আছোঁ বাকী ভূমিপুত্ৰ বুলি এক্সট্ৰাকৈ ইয়াতনো উলিওৱাৰ কাৰণটো মই একো বুজি পোৱা নাই এক প্ৰকাৰ মই স্কেম বুলিয়ে ক'ব ধৰিছোঁ এইটো কাৰণ ইমান চাৰ্জ কৰিব নালাগে একচুৱেলি 10 ৰুপিজ এটা বা 20 ৰুপিজ এটা চাৰ্জ কৰিব পাৰোঁ এপ্লিকেশ্যন ফি বুলি 70 ৰুপিজ কাটি দিয়ে আমিতো এতিয়া CSC হোল্ডাৰ হিচাপে আমিতো CSC ভেলি হিচাপে আমি কাষ্টমাৰৰ পৰা আমিতো কিবা এটা চাৰ্জ কৰিব লাগিব গতিকে মই এইটো ইমান একদম ছাপোৰ্ট কৰা নাই আপোনালোকে কি ভাবে কমেণ্ট কৰিব এইটো কথা মই কম বুলি ভাবি আছিলোঁ আৰু এটা কথা আপোনালোকৰ এটা প্ৰব্লেম হৈ আছিলে কি একনলেজমেণ্ট ফৰ্মখন জেনেৰেট হোৱা নাই সেইটো আপোনালোকে কি কৰিব মোৰ ক্ষেত্ৰত মই আগতে জিঅ' চিম ইউজ কৰি মই এবাৰ কৰিছিলোঁ সেইটোত কি হৈছিলে মোৰো জেনেৰেট হোৱা নাছিলে মই এয়াৰটেল চিম ইউজ কৰিছোঁ প্লাছ মই কি কৰিছোঁ যেতিয়া কাম কৰি আছোঁ তেতিয়া মই ফোন লগাইছোঁ কথা নাপাতিলেও মই ফোন লগাই থৈছোঁ মই PCত কানেক্ট কৰিছোঁ ফোনটো মই লগাই থৈছোঁ বেলেগ এজনলৈ ফোন লগাই মই যেতিয়া কামটো কৰিছোঁ তেতিয়া ভালদৰে ইয়াতে জেনেৰেট হৈ গৈছে আপোনালোকে দেখা পাই যাব ইয়াতে চাওক ইয়াত CSC ID বা পাব্লিকৰ যোনটো ফোন নাম্বাৰ থ্ৰুদি কৰা একেই কথা ইয়াতে যেনেকৈ কৰিলে আপোনালোকৰ এইটো একনলেজমেণ্ট ফৰ্মখন জেনেৰেট হ'বই বা CSC নহ'লে CSC ID থ্ৰুদি নহ'ব বা হ'লে আপোনালোকৰ পাব্লিক ID যোনটো ফোন নাম্বাৰ থ্ৰুদি কৰে সেইটো হ'লেও হ'ব ইয়াতে চাওক একনলেজমেণ্ট ফৰ্মখন মোৰ ইয়াতে ওলাই গৈছে আপোনালোকে মোৰ কৰা চিষ্টেমতে কৰি চাব এবাৰ ফোন আপোনালোকে বেলেগ এজনক ফোন লগাই ৰাখিব প্লাছ আপোনালোকে ফোনৰ লগত জৰিয়তে যদি কৰি আছে ফোনৰ জৰিয়তে কৰিব পাৰিব ফোন লগাই আৰু প্লাছ কি কৰিব আপোনালোকে এয়াৰটেল নেট পাৰিলে ইউজ কৰিবলৈ চেষ্টা কৰিব জিঅ'টো কাৰণ ইউজাৰ বেছিতো সেইকাৰণে তেনেকুৱা হ'ব পাৰে বাকী তেনেকুৱা একো বেলেগ প্ৰব্লেম নাই আপোনালোকৰ সেইটো চিষ্টেম যদি আপোনালোকে কৰি চাই যেন কামটো হ'ব লাগে বুলি মই আশা ৰাখিছোঁ আৰু মোৰ হৈ গৈছে আপোনালোকক মই ইয়াত লাইভ দেখাই আছোঁ গতিকে আজি ভিডিঅ'টো সিমানেই আছিলে আৰু এই 70 ৰুপিজ কাটাৰ কথাটো আপোনালোকৰ মতামত কি হয় নিশ্চয় কমেণ্টত জনাব কাৰণ মই যোনটো ডিষ্ট্ৰিক্টৰ পৰ্টেলত যদি লগত কৰোঁ সেম কাষ্ট চাৰ্টিফিকেটে হয় অনলি 10 ৰুপিজ তাতে চাৰ্জ লয় ইয়াতে 70 ৰুপিজ এক্সট্ৰা লৈছে আপোনালোকে কথাটো কি বুলি ভাবে নিশ্চয় কমেণ্ট কৰিব আৰু আপোনালোকে এটা স্কেম বুলিয়ে ধৰি ল'ব পাৰে চাওক ইয়াত অসমত কিমান এতিয়া মানুহে কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিব প্ৰত্যেকজন মানুহে যদি 70 ৰুপিজকৈ যদি কষ্ট কৰি এপ্লাই কৰে তেতিয়া আপোনালোকে ভাবি চাওক কিমান এটা ডাঙৰ এমাউণ্ট চৰকাৰে পাব
গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, লগতে চেনেলত নতুনকৈ আহিছে তহঁতি চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু এনেকুৱা ধৰণৰ কিছুমান কণ্টেণ্ট পাবৰ কাৰণে বেল আইকনবোৰ ক্লিক কৰি ৰাখিব। নতুনকৈ আপোনালোকে যেতিয়া ভিডিঅ'বোৰ আহিব আপোনালোকে পাই যাব। ইয়াতে CSCৰ যোনবোৰ ছাৰ্ভিচ আছে, ভূমিপুত্ৰ গোটেই CSCৰ ভেলিয়ে কৰিব পাৰে। ইয়াতে লিষ্টবোৰ আছে। আপোনালোকে যদি আপোনালোকৰ ওচৰত যদি CSC ভেলি আছে বা দোকান আছে, সেইবোৰত গৈ আপোনালোকে কথাবোৰ জানিব পাৰিব। গতিকে আজি ভিডিঅ'টো ইমানেই আছিলে, আৰু মই ভাবোঁ আপোনালোকে CSC থ্ৰুদি কৰিলে বেছি ভাল হ'ব বুলি ভাবোঁ, যদি আপোনালোকে সম্যক জ্ঞান নাথাকে আপোনালোকৰ। কাৰণ ইয়াতে বহুতকেইটা কথা আছে আৰু বস্তুবোৰ ভালকৈ চালি জাৰি চাব লাগিব, কাৰণ নতুনকৈ কৰা মানুহজনৰ ভুল ভ্ৰান্তিটো হ'বই, আৰু আনকি আমাৰো হৈছিলে। গতিকে সেইবোৰ নহ'বৰ কাৰণে আপোনালোকে নিশ্চয় CSC ভেলিৰ ওচৰত যাব। ধন্যবাদ।